কামরূপ একাডেমি উচ্চতর মাধ্যমিক বিদ্যালয়ের প্রাক্তন ছাত্রর এক বিশেষ পদক্ষেপ। বিদ্যালয়খনত অধ্যয়নরত ছাত্র ছাত্রীর প্রতিভা সমাজত প্রদর্শন করার এক প্রয়াস। ডিরেক্টর শাহরুখ আলী খানের মহানুভবতা। গুয়াহাটী মহানগরের এখন আগশারীর বিদ্যালয় কামরূপ একাডেমি উচ্চতর মাধ্যমিক বিদ্যালয়। 92টা বর্ষ অতিক্রম করা এখন বিদ্যালয়ের প্রাক্তন মেধাবী ছাত্র শাহরুখ আলী খানের এক বিশেষ প্রচেষ্টা। বিদ্যালয়ত অধ্যয়নরত সকল ছাত্র ছাত্রীর সুপ্ত প্রতিভা সমাজের মাজত উপস্থাপন করাটোয়ে মূল লক্ষ্য প্রাক্তন ছাত্র শাহরুখ আলী খানের। নিজেও সুদীর্ঘ বহু বছর ধরে ফ্যাশনের জগতত নিজের কর্ম সাধনায় নিজের নাম উপস্থাপন করবলে সক্ষম হয়েছে। তেওঁর উদ্দেশ্য কেবল অধ্যয়ন করে হওয়া বিদ্যালয়খনের সকল ছাত্র ছাত্রীও যাতে নিজস্ব প্রতিভার নিজকে প্রতিষ্ঠিত করব পারে সমাজের আগত। বিদ্যালয়খনত প্রবেশ করিয়ে আবেগিক হয়ে পড়েছিল শাহরুখ আলী খান। শাহরুখ আলী খানের এক প্রচেষ্টার এক জ্বলন্ত উদাহরণ হয়েছে কামরূপ একাডেমির ছাত্র দীপাঙ্কর ডেকা। সুন্দর কণ্ঠর অধিকারী দীপাঙ্করক সংবাদ মাধ্যম টিএনএল নিউজের এক বিশেষ অনুষ্ঠান যোগে সমাজের মাজলে উলিয়াই নিছিল দীপাঙ্করের ক্ষুব্ধ প্রতিভা। কেবল সেয়াই নহয়, যোৱা পাঁচ মার্চত সানমারি অভিযান্ত্রিক খেলপথাৰত অনুষ্ঠিত হৈ যোৱা মেগা ফেস্টিভেলৰ মঞ্চত গীত পরিবেশন কৰিবলৈ সুযোগ দিছিল সেই বিদ্যালয়ৰ ছাত্র দীপাঙ্কর আৰু পূজা নামৰ এগৰাকী ছাত্রী। শাহরুখ আলী খানৰ এনে পদক্ষেপক সহযোগ কৰিছিল ফ্যাশন ডিরেক্টর ধ্রুবজ্যোতি শর্মার লগতে টিএনএল নিউজৰ কর্মকর্তা অস্মিতা ভূঞাই। শাহরুখ আলী খানৰ এনে পদক্ষেপক সমূহ শিক্ষক শিক্ষয়িত্রীর লগতে সমূহ ছাত্র ছাত্রীয়ে প্রশংসা করে। প্রাক্তন ছাত্র হিসাবে সেইখন বিদ্যালয়ৰ ছাত্র ছাত্রীর কেরিয়ারক লৈ ছাত্র ছাত্রীর সুপ্ত প্রতিভাক সমাজের আগশারীত প্রতিষ্ঠিত করার উদ্দেশ্যে শাহরুখ আলী খানের চেষ্টা আছে অব্যাহত। আজি কামরূপ একাডেমি উচ্চতর মাধ্যমিক বিদ্যালয়ের যখন শিক্ষক শিক্ষয়িত্রী ছাত্র ছাত্রী আছে আমার মাজত, আজি সেইখন বিদ্যালয়ের ছাত্র ছাত্রী সকলের যে প্রতিভা, সেই প্রতিভা সকলের আগে দাঙি ধরবলে এক প্রয়াস করেছে টিএনএল নিউজের লগতে ফ্যাশন জগতের যে শাহরুখ আলী খান আর ধ্রুবজ্যোতি শর্মার সহযোগত আমি আয়োজন করেছো টিএনএল নিউজের তরফের একটা প্রয়াস যে কামরূপ একাডেমি ছাত্র ছাত্রী সকলের যে প্রতিভা লুকাই আছে সেই প্রতিভা যাতে সকলের আগে প্রদর্শন করব পারো, কেন শাহরুখ আলী খান আমার টিএনএল নিউজের কর্মকর্তার লগতে এইখান বিদ্যালয়ের প্রাক্তন ছাত্র আর তেওঁর সহযোগত আজি আমি পুনে পুনে যাব চেষ্টা করিম আর এইখান বিদ্যালয়ের শিক্ষয়িত্রী এগারী শিক্ষয়িত্রীর ওসর আজি মন্তব্য কি দিব, কি ভাষ্য আগবাব মানে জানি চেষ্টা করিম। হ্যাঁ বাইদেউ, কি কব আজি যেহেতু শাহরুখ আলী খান এইখান বিদ্যালয়ের প্রাক্তন ছাত্র আজি এইদরে আমারও খুব ভাল লাগিছে, কি কব আজি অনুষ্ঠানটোর হয়ে দেখা পাই আজি খুব মনটো ভাল লাগিছে। আমি অতীতলে ঘুরি গৈছো, যেতিয়া তেওঁৰ নামটো শুনিছিলোঁ তেওঁক চিনি পোৱা নাছিলোঁ, মানে তেওঁৰ ছবিখন মুখলৈ অহা নাছিল, কিন্তু দেখা পাই তেওঁৰ সৰু চেহেৰাটো মনলৈ আহিছে। তেওঁ বৰ ঠাণ্ডা আছিল, মানে লাজকুৰীয়া আছিল আৰু বৰ হাঁহিমুখীয়া আছিল, মানে সব কথাতে তেওঁ আগুৱাই আহিব কিন্তু নোখোজে, তেনেকুৱা এজন ছাত্র আজি এনেকৈ যে প্রতিষ্ঠিত হৈছে সেইটো মানে খুব ভাল লাগিছে। আসলতে বাহিৰৰ পৰা দেখাত তেওঁ খুব হেৰি নাছিলে যদিও, মানে খুব যে তেওঁ ইমানখিনিলৈ যাব, মানুহে স্মার্ট বা আগুৱাই অহা ধৰণৰ ল'ৰা নাছিল, অলপ লাজকুৰীয়া, অলপ পিছুৱাই থকা ধৰণৰে ল'ৰা আছিল, তথাপি তাৰমানে তেওঁ মনৰ মাজত বা তেওঁৰ ভিতৰত ইমানখিনি যে প্ৰতিভা আছিল সেই প্ৰতিভাটো তেওঁ যে প্ৰকাশ কৰিব পাৰিলে বা এষ্টাব্লিছ কৰিব পাৰিলে এই কাৰণে খুব মনটো ভাল লাগিছে। আৰু তাৰ লগতে তেওঁ সৰু চেহেৰাটো খুব সুন্দৰকৈ মনত আহিছে, তেওঁ খুব ৰঙা বগা ধুনীয়া আছিল, চাৰ্টটো উলিয়াই লয় অকণমান তেওঁ দাঁতকেইটা অকণমান এতিয়াও চাগে অকণমান তেনেকুৱা ওলোৱা আছিল, আৰু তেওঁ যিটো ব্যক্তিত্ব আছিল অলপ লাজকুৰীয়া, সেই ব্যক্তিত্বই হয়তো তেওঁৰ এই প্ৰফেশ্যনটোত, ফেশ্বন ডিজাইনৰ প্ৰফেশ্যনটোত তেওঁ প্ৰতিষ্ঠা হোৱাত চাগে সহায় কৰিছে। কাৰণ সবৰে এটা চেহেৰাৰ এটা ব্যক্তিত্ব থাকে ন, যিটো মানে বেলেগ বেলেগ প্ৰফেশ্যনৰ ব্যক্তিত্বটো বেলেগ বেলেগ হ'ব লাগে, তেওঁ সেই লাজকুৰীয়া অমায়িক সেই ব্যক্তিত্বটোৱে তেওঁ এই মানে প্ৰফেশ্যনটোত, ফেশ্বন ডিজাইন প্ৰফেশ্যনটোত তেওঁ প্ৰতিষ্ঠাত হোৱাত নিশ্চয় সহায় কৰিছে, কাৰণে গৌৰৱ অনুভৱ কৰিছোঁ। লগতে তেওঁ সৰুৰ ছবিখন মোৰ মনত বাৰে বাৰে আহিছে। হয়, আমাৰ মাজত উপস্থিত আছে শাহরুখ আলী খান, কি কবা তুমি এইখন বিদ্যালয়তে পঢ়ি গৈছা,
প্ৰাক্তন ছাত্ৰ আজি এইদৰে শিক্ষক শিক্ষয়িত্ৰী ছাত্ৰ-ছাত্ৰীসকলৰ মাজত নিজকে বিলীন কৰিবলৈ পায় কেনেকুৱা তোমাৰ মন বিশেষ মানে কব লগা কি কম মই নিজে আবেগিক হৈ গৈছো সঁচাকে মই সমূহ মোৰ বহুত টিচাৰ্ছক আজি লগ পাইছোঁ এতে ছাৰ মেম আৰু মই এটা মেমৰ পৰা বহুত মাৰ খাইছিলোঁ তেখেতকো লগ পালোঁ সঁচাকে মানে কি কম তেখেতক দেখি মোৰ বেছি হেৰি হৈছে কাৰণ সেইটো কথা মই কেতিয়াও পাহৰিব নোৱাৰোঁ চাগে আজি সেইকাৰণে মই নাভাবোঁ মই নিজকে যে মই কিমানখিনি আগবাঢ়িছোঁ বা কিমানখিনি কৰিছোঁ কিন্তু আজি মোৰ স্কুলত আহি মই এতিয়াও কওঁ যে এইটো স্কুলত মই হয়তো দুই তিনি বছৰে পঢ়িছোঁ কিন্তু মোৰ কাৰণে সদায় এইটো ৰৈ যাব কাৰণ ইয়াৰ পৰাই মই বহুতখিনি প্ৰথম শিক্ষা বুলি ক'ব গ'লে মই ইয়াৰ পৰাই পাইছোঁ আৰু মই সঁচাই বহুত আনন্দিত আৰু থেংকছ টু দীপাংকৰ তাৰ কাৰণে আজি মই মেমক প্ৰণীতা মেমক লগ পালোঁ আৰু স্কুলত আহিব এটা সুযোগ পালোঁ থেংক ইউ ছ' মাছ ছাৰ আপোনাৰ অনুভৱ নিশ্চয় আমাৰ ভাল লাগিছে আজি শ্বাহৰুখ খালিক আমি লগ পাই বহুত দিনৰ মূৰত লগ পাই ভাল লাগিছে বাইদেউয়ে ক'লেই তেওঁৰ গোটেই কেনেধৰণৰ আছিল সেই কথাখিনি মোৰ মনলৈ আহিছে আৰু তেওঁৰ আগন্তুক দিনত তেওঁৰ আৰু আগবাঢ়ি যাওক আমাৰ স্কুলৰ লগতে তেওঁৰ ভৱিষ্যৎ জীৱনত তেওঁ আগবাঢ়ি যাওক আৰু তেওঁ আৰু আগন্তুক দিনত আমাৰ বিদ্যালয়ৰ কাৰণে যিখিনি তেওঁ ভাবিছে সেইখিনি আমিও তেওঁক সহায় কৰিম তেওঁ এটা কথা কৈছে যে এই বছৰত আমাৰ মিষ্টাৰ কামৰূপ একাডেমি আৰু মিছেছ কামৰূপ একাডেমি কথাটো মিছ কামৰূপ একাডেমিৰ কথাটো তেওঁ আমাক কৈছে তেওঁ ফেশ্বন ডিজাইনৰ যিহেতু তেওঁ আমাৰ ল'ৰা ছোৱালীক শিকাই পেলাই তেওঁ আগবঢ়াই নিব বুলি আমি ভাবিলোঁ তেওঁৰ প্ৰতি আমাৰ শুভেচ্ছা থাকিল আমাৰ মাজত আছে প্ৰণীতা মেম মেম যিহেতু আজি ইমানটা ধুনীয়া এটা অনুষ্ঠান হৈ গ'ল আৰু আজি হয় খুব ভাল লাগিছে টিএনএল নিউজৰ তৰফৰ পৰাও আমি খুবেই ভাল লাগিছে আৰু আপোনালোকৰ বিদ্যালয়ৰ যি দীপাংকৰ দীপাংকৰ লগতে পূজাহঁতৰ আমি চালোঁ প্ৰতিভা আৰু এতিয়া আপুনি কি ক'ব যিহেতু শ্বাহৰুখ আলী খানে কৈছে যে এখন বিদ্যালয়ত মিষ্টাৰ কামৰূপ এণ্ড মিছেছ কামৰূপ আৰম্ভ হ'ব লাগে তাত আমিও সহযোগ কৰিম আপুনি কি ক'ব কামৰূপৰ ক্ষেত্ৰত প্ৰথমতেই মই টিএনএল নিউজৰ সমূহ কৰ্মকৰ্তালৈকে আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ বিশেষকৈ শ্বাহৰুখৰ কথা কৈ আছোঁ বাৰে বাৰে কৈ থাকিলে বাৰু হেৰি হ'ব কিন্তু শ্বাহৰুখকতো বিশেষভাৱে কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ ধন্যবাদ জ্ঞাপন কৰিছোঁ যিহেতু আমাৰ ছাত্ৰ ছাত্ৰীসকলৰো খুব মন যায় ইমান ধুনীয়া এটা অনুষ্ঠান পালে খুব ভাল লাগিলে আৰু যিটো প্ৰস্তাৱ দিছে মানে এইটো শ্বাহৰুখৰ প্ৰস্তাৱ যে মিছ কামৰূপ একাডেমিয়ান আৰু মিষ্টাৰ কামৰূপ একাডেমিয়ান গতিকে একাডেমিয়ান হিচাপে কামৰূপ একাডেমিৰ ছাত্ৰ ছাত্ৰী হিচাপে যেতিয়া বিশেষ মানে বিশেষভাৱে যেতিয়া আমি যেতিয়া এটা কাম আমি কৰোঁ অৱশ্যে কাৰণ আজিতো তিনি বছৰ ধৰি আমি ক'ভিডৰ এই পৰিস্থিতিৰ কাৰণে আমি একো পাতিব পৰা নাই ডাঙৰকৈ সৰু সৰু কিবাকিবি হৈ আছে কিন্তু কথা হৈছে কি আমি যে আমি আগতে কি কৰোঁ যিজন মানে স্পেচিয়েল ষ্টুডেণ্ট আৰু সকলো পিনৰ পৰা গান বাজনা খেলা ধূলা বা পঢ়া শুনাৰ ক্ষেত্ৰতো আগবঢ়া তেওঁক আমি বিশেষ বঁটা দিওঁ কিন্তু এই প্ৰস্তাৱটো আমি অন্তৰৰেই মানে মানি লৈছোঁ খুব ভাল লাগিছে শ্বাহৰুখক এজন প্ৰাক্তন ছাত্ৰ হিচাপে তেওঁ কেনেকুৱা ধৰণৰ আছিল ইতিমধ্যে আমাৰ শিক্ষক শিক্ষয়িত্ৰী কৈছেই গতিকে মই এইটো সৰ্বিত শ্ৰৱণ নকৰোঁ কিন্তু অন্তৰৰেই কওঁ যে সঁচাকৈয়ে এনেকুৱা ধৰণৰ চিনচিয়াৰ ছাত্ৰ ছাত্ৰী ভৱিষ্যত জীৱনতো আৰু অধিক উন্নতি লাভ কৰিবই আমাৰ ছাত্ৰ ছাত্ৰীসকলকো সেইটো কথাকেই কওঁ যাতে এনেকুৱা ধৰণৰ আদৰ্শ গ্ৰহণ কৰে আৰু এই যিটো মিষ্টাৰ কামৰূপ একাডেমি আৰু মিছ কামৰূপ একাডেমিৰ যিটো মানে ব্যৱস্থা লোৱা হ'ব বা তেওঁ যিটো প্ৰস্তাৱ দিছে সেইটো আমি অন্তৰৰে মানি লৈছোঁ আৰু আমাৰ ছাত্ৰ ছাত্ৰীসকলেও এইটো ক্ষেত্ৰত নিশ্চয় খুব উৎসাহী হ'ব কাৰণ তেওঁলোকৰ বহুত কিবাকিবি আছে কিন্তু তেওঁলোকে পৰিৱেশটো পোৱা নাই আৰু সেই পৰিৱেশটো যেতিয়া পাব আৰু টিভি চেনেল বুলি কৈ সকলোৱে আচলতে ভাল পায়তো কাৰণ কেমেৰাত আহিব আকৌ তেওঁলোকে তেওঁলোকৰ ঘৰৰ মানুহক দেখুৱাব পাৰিব যে আমি এনেকুৱা এনেকুৱা কৰিছোঁ গতিকে সেই ইচ্ছাটো তেওঁলোকৰ পূৰণ হ'ব আৰু আমি টিএনএল নিউজৰ পৰা আমি আৰু অধিক আশা কৰিম যাতে আমাৰ ছাত্ৰ ছাত্ৰীখিনিক আৰু মানে উন্নত পৰ্যায়লৈ নিয়াৰ ক্ষেত্ৰত সহায় সহযোগিতা আগবঢ়ায় ধন্যবাদ আমাৰ মাজত উপস্থিত আছে মেম মেম কি ক'ব আজি আজি খুব ভাল লাগিল আমাৰ থেংকছ টু টিএনএল চেনেল আমি প্ৰথমবাৰৰ বাবে চাগে সকলোৱে মঞ্চত উঠিলোঁ অকণমান ৰেম্পক কৰিলোঁ এইটো সুযোগ আমি পোৱা নাছিলোঁ আগতে এতিয়া চব সকলো ছাত্ৰ ছাত্ৰী আৰু শিক্ষক শিক্ষয়িত্ৰী খুব এনজয় কৰিলোঁ চ' এগেইন থেংকছ টু টিএনএল চেনেল থেংক ইউ মেম আপোনাৰ অনুভৱ মোৰ আজি সঁচাকৈ খুবেই ভাল লাগিছে প্ৰথমে শ্বাহৰুখৰ কথা শুনি আছিলোঁ আজি দেখিলোঁ লগ পালোঁ তেওঁৰ জৰিয়তে মঞ্চত উঠিব পাৰিলোঁ ৰেম্পক কৰিলোঁ তেওঁৰ লগতে খুবেই আনন্দিত আমি ভাল লাগিল আগলৈ যাতে পাই থাকোঁ তেনেকৈ সুবিধা আৰু লগতে লগৰ টিমটোৰ কথা লগৰ ঠিকে ঠিকে লগৰ টিমটো
হয় আৰু আমাৰ মাজত উপস্থিত আছে কামৰূপ একাডেমী ছাত্ৰ ছাত্ৰী তেওঁলোকৰ মনৰ ভাৱ জানিব চেষ্টা কৰিম যিহেতু আজি ইমান ধুনীয়া অনুষ্ঠান অনুষ্ঠিত হৈ গ'ল কি ক'বা তোমালোকে কি ক'বা তোমালোকৰ মনৰ ভাৱ কেনেকুৱা আজি ভাল লাগিছে ছাৰুদাক মানে বহুত নাম শুনিছিলোঁ আজি লগো পালোঁ লগতে আমাক শিকাইছেও আৰু ছাৰুদাৰ মোৰ কাৰণে এটা প্ৰেৰণা হয় কাৰণ মোৰ সৰুৰ পৰা বহুত সপোন আছিলে এটা মডেলাৰ বনা আৰু যি ছাৰুদাই নিজে শিকাইছে আহি কেনে বহুত ভাল লাগিছে মই বহুত ধন্যবাদ জনাই আছোঁ আৰু ছাৰুদাই আজি কৈছে যে তোমালোকৰ যি মানে কম্পিটিশ্যন হয় ফাংচন হয় তাতে মিছ কামৰূপ একাডেমীৰ যি মিছ ফেশ্বন শ্ব' ৰাখিবৰ কথা কৈছে তো কি ক'বা তোমাৰ কেনেকুৱা লাগিছে হয় ভাল লাগিছে মানে আমাৰ মিছ কামৰূপ আৰু মিষ্টাৰ কামৰূপ একাডেমী বনিব মানে এইটো ভাল লাগিছে শুনি কেনে যে নিজৰ এটা যি মানে অভিজ্ঞতা আছে আমি দেখাব পাৰিম এইকাৰণে আমি বহুত ধন্যবাদ জনাইছোঁ মোৰ বহুত ভাল লাগিছে আজি আজি মোৰ সৰু সপোন আছিলে এই আজি মানে মই সঁচা কৰি আছোঁ আৰু ছাৰদাই মোক শিকাইছে ধন্যবাদ জনাইছোঁ তোমাৰো নিশ্চয় ফেশ্বন জগতত যাবলৈ খুবেই ইচ্ছা নহয় জানো তুমি আজি ছাৰুকদাক লগ পালা ধ্ৰুৱদাক লগ পালা কেনেকুৱা লাগিছে তোমাৰ মানে বহুত ভাল লাগিছে ছাৰুকদাই আমাক শিকাই দিছে আমাৰ এইবিলাকৰ বিষয়ে একো নলেজ নাছিল তো অকণমান শিকিব পাৰিলোঁ সেইকাৰণে আজি বহুত ভাল লাগিছে আৰু চ' এইখিনিয়ে মোৰ হয় আৰু আজি দেখিলে তোমালোকৰ প্ৰাক্তন ছাত্ৰ ছিনিয়ৰ হয় তোমালোকে কিদৰে তেওঁ আজি নিজৰ প্ৰদৰ্শনেৰে তেওঁলোকে সকলোৰে মাজত মৰম বুটলৈ সক্ষম হৈছে তো তোমালোকেও চেষ্টা কৰা নহয় জানো হয় আমাৰ মাজত আৰু উপস্থিত আছে কামৰূপ একাডেমীৰ ছাত্ৰ তেওঁৰ পৰা জানিব বিচাৰিম বাইদেউ মোৰ নাম ৰূপচান আলী মই মানে গান গাই ভাল পাওঁ তাৰমানে বিচাৰিছোঁ গান গাব বিচাৰিছোঁ তুমি গান গোৱা তুমি ঠিক আছে তুমি আমাৰ টেনে নিউজৰ তৰফৰ পৰা আমাৰ যি অনুষ্ঠান হয় যি জীৱনৰ ৰং এক বিশেষ অনুষ্ঠান তোমালোকৰ এইখন বিদ্যালয়ৰ দীপাংকৰ পূজাহঁতে অনুষ্ঠান পৰিৱেশন কৰিছে আমাৰ তাতে দীপাংকৰ গান গাইছে তোমালোকে যোগাযোগ কৰিবা আৰু ভালদৰে গান গাই যোৱা গান গাই আৰু কবিতা আবৃত্তি কৰি ভাল পাওঁ চলাই যোৱা ঠিক আছে দীপাংকৰ আছে আজি কিছুদিন পূৰ্বে দেখা পাইছে আপোনালোকে আমাৰ এক বিশেষ অনুষ্ঠানত দীপাংকৰ গান শুনিছে দীপাংকৰ কেনেকুৱা লাগিছে আজি পুনৰবাৰ লগ পালোঁ কেনেকুৱা আজি বহুত ভাল লাগিছে মই ফাৰ্ষ্ট টাইম যেতিয়া ছাৰুকদাক লগ পাইছিলোঁ আৰু আপোনালোকে যেতিয়া লগ পাইছিলোঁ তেতিয়াও বহুত মনটো ফূৰ্তি লাগিছিলে আৰু প্ৰথমবাৰ যেতিয়া মই ইণ্টাৰভিউ দিলোঁ তেতিয়াও বহুত মনটো কিবা ভাল লাগিছে যিহেতুকে আনক দেখি থাকোঁ নিউজত গান গোৱা য'ত মই তাত গৈ কেনে গালোঁ মোৰ বহুত ভাল লাগিছে মোৰ সপোনো আছে যে মই ছিংগাৰ এজন হোৱা আৰু বিশেষকৈ মই এতিয়া জুবিনদাৰ বাবে যিটো গীত লিখিলোঁ জীৱনৰ ওপৰত সেইটো গীতটি মই সুৰ দিলোঁ আৰু সেই সুৰটো দিব সক্ষম হ'লোঁ ছাৰুকদাৰ বাবে ছাৰুকদাই ক'লে তুমি সুৰ দিবা নিশ্চয় তোমাৰ গীতটি জুবিনদাৰলৈ পঠিয়াম এনেকৈ ক'লে য'ত মই উৎসাহ পাই গ'লোঁ আৰু সুৰো মই নিজে দিলোঁ গতিকে মই টিএনএল নিউজ চেনেলক সমূহ কৰ্মকৰ্তালৈ বিশেষ ধন্যবাদ জনালোঁ আৰু আজি এই অনুষ্ঠানটি বহুত ভাল লাগিলে মোৰ ছাৰ বাইদেউসকলে যিখিনি সন্মান পালে সেইখিনিও মোৰ বহুত ভাল লাগিলে আৰু আপোনালোকলৈ বহুত ধন্যবাদ জনাইছোঁ খুবেই সুন্দৰ কথা ক'লে তেওঁ জুবিন গাৰ্গক লৈ তেওঁ এটি গীত ৰচনা কৰিছে আৰু আমি টেনেলজুৰ তৰফৰ পৰা আমি তেওঁক সহায় সহযোগিতা কৰিবলৈ চেষ্টা কৰিম আৰু আমাৰ সৈতে আছে পূজা পূজা কি ক'বা মই শাহৰুখ দাদা ধ্ৰুৱ দাদা আৰু অস্মিতাবাক বহুত ধন্যবাদ দিব বিচাৰিম কিয়নো তেওঁলোকে আমাৰ স্কুলত আহি পেলাই আমাক যিখিনি উৎসাহিত কৰিছে আৰু অনুষ্ঠানটি আয়োজন কৰিছে তাৰ বাবে মই বহুত উৎসাহ পাইছোঁ সেইদিনাখনে চানমাৰীত আচলতে গান গাবৰ কাৰণে মাতিছিলে তো মই আগতে কেতিয়াও এনেকৈ গান গাই পোৱা নাই সেইদিনাখনে গান গাই পেলাই বহুত ভাল লাগিছে আৰু আমাৰ স্কুলৰ মেমহঁতক যিখিনি সন্মান দিছে তেওঁলোকে খুব গৰ্বিত অনুভৱ কৰিছোঁ এইখিনিয়ে মোৰ ক'ব লগা থেংক ইউ হয় এয়া আছিল আজি কামৰূপ একাডেমী এছ এছ স্কুলৰ পৰিৱেশ এটা সুন্দৰ পৰিৱেশ যি পৰিৱেশত দেখা গৈছে এখন বিদ্যালয়ৰ প্ৰাক্তন ছাত্ৰ চাৰুকালী খানৰ সহযোগত তেওঁৰ প্ৰচেষ্টাৰে তেওঁ এইখন বিদ্যালয়তে অধ্যয়নৰত কৰিছিলে আৰু তেওঁৰ যি প্ৰতিভা তেওঁ যি আজি সেই প্ৰতিভা তেওঁ হাতত লৈ এইখন বিদ্যালয়ৰ কণ কণ শিশুসকলে কিদৰে নিজৰ প্ৰতিভাৰে আগুৱাই যাব পাৰে নিজকে প্ৰতিষ্ঠিত ব্যক্তি হিচাপে চিহ্নিত কৰিব পাৰে তাৰ প্ৰয়াসেৰে ধ্ৰুৱজ্যোতি শৰ্মা আৰু চাৰুকালী খানৰ সহযোগ এক প্ৰচেষ্টা এক প্ৰয়াসেৰে আমি আগবাঢ়ি আহিছিলোঁ টি এন এল নিউজ তৰফৰ পৰা আৰু আমাৰ বিশেষ অনুষ্ঠান থাকে আমাৰ এক বিশেষ অনুষ্ঠান জীৱনৰ ৰং অনুৰাগ এইদৰে আমাৰ কেইবাটাও অনুষ্ঠান টি এন এল নিউজৰ হাতত লোৱা হৈছে আৰু ইতিমধ্যে আৰম্ভ হৈ গৈছে তাৰ বাবে আমি বিচাৰোঁ সমাজৰ প্ৰতিখন বিদ্যালয়ৰ প্ৰতিজন ছাত্ৰ ছাত্ৰীয়ে নিজৰ প্ৰতিভাসমূহ দাঙি ধৰিব পাৰে আগবাঢ়ি আহিব পাৰে সেয়াই বিচাৰোঁ আমাৰ সেয়াই হৈছে আমাৰ উদ্দেশ্য আৰু তাৰ বাবে আজি আমি কামৰূপ একাডেমী বিদ্যালয়ত
উপস্থিত হলোহি আর শিক্ষক শিক্ষয়িত্রী সকলক ছাত্র ছাত্রীকে লগ পালো, খুব একটা সুন্দর পরিবেশ আমি দেখালো। আর আমি আশা করো সকলো সমাজের প্রতিজন ছাত্র ছাত্রী এইদরে ওলাই হোক, নিজের প্রতিভা প্রতিখন স্কুলের কণ কণ শিশু সকল যখন নিজের প্রতিভারে আনের মাজত নিজকে প্রতিষ্ঠিত করব বিচাৰে, আমি তাকে বিচাৰো। গতি তারবাবে আপনাদের যোগাযোগ করব পারে টিএনএল নিউজের অফিসে যোগাযোগ করব পারে, আমার যোগাযোগ নম্বর আছে, যোগাযোগ করে আপনাদের সন্তানের আপনাদের সমাজের প্রতি কণ কণ শিশু সকলক যাতে আগুয়াই লিব পারে তারবাবে আমার প্রয়াস সদায় আছে। নিউজ ডেস্ক চ্যানেল নিউজ। কবিতা প্রেমিকসকলৰ বাবে এটা নতুন খবর, আপোনালোকৰ মন সজীব আৰু সতেজ কৰি তুলিবলৈ 21টা কবিতাৰে সজাই পৰাই কবি সুমি ৰহমানে প্ৰকাশ কৰিছে এখনি কবিতা পুথি বিহগী মন। বিহগী মন কবিতা পুথিখন আপোনাৰ হাতত পাবলৈ যোগাযোগ কৰক এই নম্বৰত 8638095821 আৰু 9678929691 অথবা এই ঠিকনাত যোগাযোগ কৰক।